হেৰৌ অসমীয়া চাৰ্কাছৰ বাঘ হ'বলৈ এৰি হাবিৰ বাঘ হ'বলৈ ধৰো আহা নিজ বিচাৰ বিবেকক বিক্ৰী কৰি আৰু নবনাবি এনে খলনায়ক সুবিধাবাদীৰ দল যিয়ে আজি বেচিছে জাতি মাতি ভেটি অসমীয়াৰ ভাষা কলা সংস্কৃতি নালাগে দেই আৰু নালাগে এনে নেতা মিছলীয়া নাবিক মুখা পিন্ধা হাকিম নহ'লে নিজেই সাজিবি নেতা পাতিবি ৰজা আৰু নিজ অধিকাৰ লাগে বুলি ক'লেই হেৰুৱাব লাগিব জীৱন আই মাতৃৰ চেনেহী কোলা হৃদয় সেউজীয়া কৰা সপোনৰ তিলে তিলে মৃত্যুৰ কোনে শুনিব হিয়া ভঙা কান্দোন মাতৃৰ কোনে শুনিব জাতিৰ ভূমিপুত্ৰৰ বেদনা কাতৰ চিঞৰ যন্ত্ৰণাৰ সুৰ স্বেচ্ছাচাৰিতাৰে সুখকে চহিছে আজি অসমীৰ উৰ্বৰ তেজ সেউজী পথাৰ ওলাই আহ নিজ অধিকাৰ কাঢ়ি লওঁ আমাৰ বাবেইতো চিঞৰি শতজনে আপোন সপোন সবাকে এৰিলে আমাৰো জানো নাই বিবেক তাৰ সমভাগী হোৱাৰ হেৰৌ অসমীয়া উঠা জাগা আৰু জগাই তোলা লুইত পাৰৰ সেই তেজাল সুৰ নকল নবিচক উফৰাই দিবলে সাজু আহা আকৌ শৰাইঘাট বিজুলী লাচিতৰ বীৰত্বৰ ৰণ নহ'লে মহামানৱ সুধাকান্তই কৈ যোৱাৰ দৰে আজিৰ অসমীয়াই নিজক নিচিনিলে অসমতে ভগনীয়া হ'ব সঁচাকেই অসমীয়াই আজি অসমতেই নগনীয়া